মানুহৰ ভিডিঅ'নো আৰু এইবিলাক কি? পইচাকেইটকামান দিছো, আপোনালোকৰ নিশ্চয় সহায় হ'ব। ধন্যবাদ মাজনী, মোক নমাই দিয়া। অঁ ৰখি দে পিংকী, মই জখলাডাল তাত দি ল'ম, তেতিয়াহে নামিব পাৰিবি। তুমি বহুত ডেঞ্জাৰাছ খেল খেলি দেখুৱালা, মোৰ বহুত ভাল লাগিলে। এয়া লোৱা, তোমাৰ নিশ্চয় অলপ সহায় হ'ব। এই দুখীয়াক সহায় কৰাৰ বাবে বহু বহু ধন্যবাদ। তুমি কেনেকৈ ৰছীডালৰ ওপৰত বগাই যোৱানো, মোৰ দেখি খুব ভাল লাগিলে। আমি যে চেষ্টা কৰিলেও নোৱাৰিম চাগে। তোমালোকে ভুলতো এইবিলাক চেষ্টা নকৰিবা, মই এইবিলাক বহুত প্ৰেক্টিচ কৰি কৰিহে পাৰিছোঁ। আচলতে মই সৰু পাই কৰোঁ, সেইকাৰণেহে পাৰিছোঁ। যোনে তোনে নোৱাৰে নহয়, তোমালোকে এনেকুৱা কৰিব হ'লে হাত মুখ ভাঙিব। বাৰু, আমাৰ এই অৱস্থাটো দেখি গম পাইছাই চাগে। এনেকুৱা হোৱাৰ কাৰণেহে এই এনেকে মই খেলা দেখাবলৈ ক'বলগীয়া হৈছে। তাই খেল দেখুৱাই আৰু এনেকৈ আমি পইচাবোৰ লওঁ আৰু তেনেকৈ আমি চলি আছোঁ। আচলতে তাইক মই বাধ্য কৰোৱা নাছিলোঁ, তাই নিজেই ক'লে যে দেউতা মই তোমাক সহায় কৰিম বুলি। সেইকাৰণেহে মোৰো বেয়া লাগে তাইক এনেকুৱা খেল দেখুৱাবলৈ ক'বলৈ পাই। অ দেউতা বোলা সোনকালে যাওঁ, আকৌ সেইখন টাউনত খেল দেখাব লাগিব নহয়, পলম হ'লে বজাৰ ভাঙিবই। অ হয় নহয়, দেৰি হৈছে নহয়, ব'ল ব'ল যাওঁ। অ আমি গৈ থাকোঁ তেতিয়াহ'লে। তোমালোকৰ শ্ব' আকৌ কেতিয়া চাবলৈ পাম নো, মোৰ যে বৰ ভাল লাগিলে। কাইলৈ আহিম নেকি, যদি আহোঁ লগ পাম দিয়া, এতিয়া আমি গৈ থাকোঁ। ঐ নিকি, কালি সেই ৰছীত উঠা খেলটো যে চাই ইমান ভাল লাগিলে, আজি যাবি নাই? সিহঁত আকৌ আহিব চাগে নহয়, আহিম বুলি কৈছিলে। ৱা যাম আকৌ, কিয় নাযাম, নোযোৱাৰ প্ৰশ্নই নুঠে। কেলে কালি মই কোৱা নাই নেকি, তাইক মই মাতিছোঁ নহয়। এই কি নামটো কি আছিলে, অঁ পিংকি পিংকি, অঁ তাই খেল চাই সঁচাকৈ বিৰাটে মজা লাগিলে। আৰু ইমান ডেঞ্জাৰাছ গেমটো, তাইতো আমাতকৈ সৰু হ'ব ন, কেনেকৈ যে তাই খেলিছে আচৰিত। ঐ তহঁতে কালি ক'ত খেল খেলি গৈ, মোক যে নিনিলি, ময়ো চামগৈ দেই, ক'ত আছেনো, আজিয়ে যাম তহঁতৰ লগত। ৱা তই কালি স্কুল ছুটি দিয়াৰ লগে লগে গুচি যোৱা নাই জানো ঘৰলৈ? আমিতো ঘৰলৈ নগ'লো ন, সেই ৰাস্তাত দেখি গ'লো আকৌ। ওলাবি, আজি দেখাই দিম, তাইৰ নাম পিংকি হয়। আৰু ৰছীত উঠি হাতত বাঁহডাল লৈ যিটো গতিৰে যে খোজেৰে যায়, তই দেখিলে আচৰিত হ'বি। অঁ অঁ যাব লাগিব, তেতিয়াহ'লে আজি স্কুল ছুটি দিয়াৰ পিছত গোটেইখিনি একেলগে চাবলৈ যাম দেই। ঐ তহঁতে ক'ত যোৱাৰ প্লেনিং বনাই আছ হে, ক্লাছৰুমত বহি পেলাই তহঁতি কিতাপ পঢ়াৰ কথা পাতিব লাগে হে? অকল আমুক যাওঁ তামুক যাওঁ আমুক খাম হে, অকল সেইবোৰে ধান্দা হে, কিতাপ ওলা। নহয় মানে ছাৰ, এই আমি কিতাপেই ওলাবলৈ লৈছিলোঁ, বেলেগ কিবা এটা কথা পাতি আছিলোঁ। আজি মই মাল্টিপ্লিকেশ্যন টেবল মুখস্থ ল'ম, তহঁতক হোমৱৰ্ক দিছিলোঁ নহয়, পাৰিবি নাই গাবলৈ? এফালৰ পৰা কৈ যা, ভেদেলা এক নম্বৰ, তাৰপিছত ভুলাই গাবি। টু হাউচৰ পৰা আৰম্ভ কৰ, তাৰপিছত ভুলাই থ্ৰী হাউচটো গাবি। টু ওৱান যা টু, টু টু যা ফ'ৰ, টু থ্ৰী যা ছিক্স, টু ফ'ৰ যা এইট, টু ফাইভ যা টেন, টু ছিক্স যা টুৱেল্ভ, টু ছেভেন যা ফ'ৰ্টিন, টু এইট যা ছিক্সটিন, টু নাইন যা এইটিন, টু টেন যা টুৱেণ্টি। একদম শুদ্ধ, বঢ়িয়া হৈছে, ভেৰি গুড, আগতকৈ পাৰিছা মানে। যা বহিবি, এতিয়া ভুলা আহ, থ্ৰী হাউচটো গাহি তই। থ্ৰী ওৱান যা থ্ৰী, থ্ৰী টু যা ছিক্স, থ্ৰী থ্ৰী যা নাইন, থ্ৰী ফ'ৰ যা টুৱেল্ভ, থ্ৰী ফাইভ যা ফিফটিন, থ্ৰী ছিক্স যা এইটিন, থ্ৰী ছেভেন যা টুৱেণ্টি ওৱান, থ্ৰী এইট যা টুৱেণ্টি ফ'ৰ, থ্ৰী নাইন যা টুৱেণ্টি ছেভেন, থ্ৰী টেন যা থাৰ্টি। বঢ়িয়া বঢ়িয়া, মই শিকোৱাখিনি পাৰিছোঁ নহতে, ভাল লাগিছে দেই, যা যা। ই বেলে মাৰিলে, এ বাদ দে, বাকী ৰৈ যোৱাখিনিক মই কাইলৈ সুধিম দে, আজিলৈ ক্লাছটো এৰিছোঁ। খেপ নিকি আৰু জুৰি, তহঁতে কাইলৈ ভালকৈ পঢ়ি আহিবি, তহঁতক বাকীকেইটা হাউচ সুধিম দেই। ভাল ভাল বাজকে, ঐ জানো মোৰ টেবল এখনো মুখস্থ নাই, আজি সুধা হ'লে আজি মই পানিছমেণ্ট পালোহেঁতেন, ভাল যে বাচি গ'লো দেই। মোৰো মুখস্থ নাই। ঐ বল বল, এতিয়া বাহিৰলৈ যাওঁ, আকৌ তালৈ যাব নালাগিব জানো, খেল চাবলৈ যাব আছে নহয়। আহক আহক আহক, ৰছী খেল চাই যাওক, আহক ৰাইজ আহক। অদিতা, মানুহ দেখোন এতিয়ালৈকে অহা নাই, আজি নাহিব নেকি বাৰু? আহিলে আপোনালোকে ন, ধন্যবাদ ধন্যবাদ, মই আজি কোনো নাহিব বুলিয়ে ভাবিছিলোঁ পাই। আরে আপনার বেটিয়া ইমান ধুনিয়া রসি খেল দেখাই, মই নহা দি কেনে কই থাকিম বারু। রামা পিংকি, আমিও তোমার খেল সাবলে আহিছো, মোর লগর কিটা কালি সালে মই হে সাবলে না পালু, হে কারণে মই তোমার খেল আজি সাবলে আহিছো। এইয়া লোক, আপনার সালিজনির কারণে মই কিবা তা দিছো, ধন্যবাদ। হ্যাঁ ইয়াত আছে, আজি ইয়াক শেষ কৰিব লাগিব, নহ'লে আমাৰ খেল নোচোৱা হৈছে ৰাইজে। মচলা পাতি হে, তহঁতৰ খেল খেলাৰ আৰম্ভ কৰাৰ পাছতে আমাৰ খেল নোচোৱা হ'ল মানুহে।
পঠাইছিলা বলচোন বল আমি চাওঁ কোন আছিলে সেইটো ৰছীডালত যে জুই লগাই পিনি ৰছী চিঙি দিলে বল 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 সোনকালে যাওঁ বেগেতে যাওঁ সি পলালে ইমান দেৰি অ বল সেইফালে গলহি অমা বলা বলা আমি যাওঁ ইয়াৰ পৰা এতিয়া কাজিয়া হ'ব চাগে অ পিংকি তোৰ এইবোৰ কি হ'ল হয় মইতো কেতিয়াও তোৰ কাৰো লগত একো শত্ৰুতাও ৰখা নাই তই আমিও ৰখা নাই কিন্তু কিয় এইবিলাক কি হৈছে আমাৰ লগত দেতা মোৰ ভৰি এখন ভাঙি থাকিলে চাগে মোৰ বৰ বিষাইছে কিবা এটা কৰা সোনকালে চিন্তা নকৰিবি পিংকি তোৰ চব ভাল হৈ যাব বল তোক ডক্টৰ ওচৰলৈ লৈ যাম ঐ বোলা ভালকে ধৰচোন বল বল আমি লৈ যাওঁ সোনকালে নাই নাই ভুলা নেকি মই এম্বুলেঞ্চক অলৰেডি খবৰ দিলোৱে এম্বুলেঞ্চে লৈ যাব একো নহয় আমি অকণমান দেৰি ৰ'ব লাগিব দেখোন বল বল উঠি লওঁ ছোৱালীৰ ভৰি ভাঙ আৰু দেতা মোৰ ভুল হৈ গ'ল মোক মাফ কৰি দিয়ক মোৰ আচলতে আমিও সেনেকুৱা খেলা দেখাওঁ তাই খেল দেখালে মানে আমাৰ খেলখিনি নাচায় আমাক কোনোৱে পইচা নিদিয়ে আমি পইচা নোপোৱাৰ কাৰণেহে এইটো বুদ্ধি ওলাইছিলোঁ যে তাই খোজকাঢ়ি থাকোঁতে যদি মই ডাল জ্বলাই দিওঁ তেতিয়াহ'লে তাই হোষ্টেলৰ পৰা পৰি যাব আৰু ভৰি ভাঙি গ'লে আৰু তাই কেতিয়াও লাইফতহে খেলটো দেখাব নোৱাৰিব সেইকাৰণেহে এনেকুৱা কাম কৰিছিলোঁ মোক প্লিজ মাফ কৰি দিয়ক মই এনেকুৱা নকৰোঁ বল ফেদেলা ইয়াক পুলিচত দি দিওঁ এনেকৈ নহ'ব নিদিব নিদিব মোক পুলিচত নিদিব মই তোমাক বেণ্ডেজ কৰি দিছোঁ ভাল পাবা অলপমান আৰু লগতে ঔষধ কেইটামানো দিছোঁ সেইকেইটা খাই দিলে বিষটোৰ পৰা অকণমান ৰেহাই পাবা কিন্তু যিহেতু তোমাৰ ভৰিটো ভাঙিছে সেইকাৰণে তোমাৰ পটককেতো ভাল নহ'ব আৰু এইটোৰ কাৰণে এটা ভাল চাৰ্জাৰী লাগিব আৰু চাৰ্জাৰীটোৰ কাৰণে তোমাৰ কমচে কম ইয়াত 100,000 টকাটো লাগিবই ছাৰ হাতযোৰ কৰিছোঁ আমি দুখীয়া মানুহ হয় আমি ক'ৰ পৰা পইচা পাম এই ছোৱালীজনীয়ে ৰছীৰ ওপৰত উঠি যোৱা খেল দেখাই কেইটকামান পইচা ইনকাম কৰি আছিলে আমি বেছিকৈ পইচা নেপাওঁ নহয় সেই পইচাকেইটাৰে এতিয়া ঔষধ পাতি কিনোতেই যাব আমি অপাৰেশ্যনৰ কাৰণে কেনেকৈ আমি 100,000 টকা যোগাৰ কৰিম বাৰু কিবা এটা কৰক ছাৰ শুনক এয়া মোৰ অকলৰ কাম নহয় নহয় ইয়াত নাৰ্ছ জড়িত হ'ব আৰু কোন কিমান মানুহ লাগিব কিমান বস্তু লাগিব সেইবিলাক সকলো জড়িত কৰিহে 100,000 টকা হৈছেগৈ মোৰ অকলৰ কাম নহয় নহয় এইটো আৰু আপুনি সোনকালে যিমান পাৰে পইচাটো যোগাৰ কৰি আনিলে ভাল হয় তাইৰ চাৰ্জাৰীটো তেতিয়া সোনকালে হ'ব আৰু ভৰিটো তেতিয়াহে ভাল পাব পিংকি তই চিন্তা নকৰিবি কিবা এটা আমি কৰিম যেনেকৈ হ'লেও তেতিয়াহে ডক্টৰে চাৰ্জাৰী কৰাবলৈ দিলে ন উপায়টো নাই আৰু ইমান মোটা ৰকমৰ ধন এয়াতো সঁচাকৈ আচৰিত আমি হ'লেও যোগাৰ কৰি দিব নোৱাৰোঁ এতিয়া কি কৰিব বাৰু ৰবচোন কিবা এটা উপায় ভাবিব লাগিব আমাৰ ঘৰখনৰ তাইয়ে সকলো আছিলে তাইৰ ৰছীৰ খেল দেখুৱাৰ কাৰণেহে আমি চলি আছিলোঁ মইতো বুঢ়া হ'লোঁ এতিয়া মই তেনেকৈ কাম কৰিও খাব নোৱাৰোঁ কি যে কৰিম একো ভাবিয়ে পোৱা নাই ঐ বুইছ এই কিবা এটা কৰিব লাগিব পইচাৰেতো সহায় কৰিব নোৱাৰোঁ এতিয়া যি দেখিছোঁ টাকুলা বাবাকে আমি স্মৰণ কৰিব লাগিব টাকুলা বাবাক যদি আমি মনত পেলাওঁ নিশ্চয় তেওঁক আমি লগ পাম আপুনি এতিয়া যাওক পিংকীৰ ওচৰলৈ আমি কিবা এটা উপায় ভাবিম বাৰু আৰু যেতিয়া উপায়টো ওলাব আপোনাক আমি জনাম অঁ হ'ব দিয়া ভাঙিলে পিংকি তুমি চিন্তা নকৰিবা তোমাৰ সমস্যাৰ সমাধান হৈ যাব এয়া হৈছে টাকুলা বাবা মই এওঁক লৈ আনিছোঁ মই যেতিয়া বিপদত পৰোঁ মোক টাকুলা বাবাই সদায় সহায় কৰে সেইকাৰণে তোমাকো সহায় কৰিব আজি তোমাৰ ভৰিখন চাৰ্জাৰী অবিহনে ভাল হৈ যাব কিন্তু তুমি জোনবাই দেখলৈ যাব লাগিব তাৰ কাৰণে মই তোমাক এটা উপায় দিম সেইটো উপায় হৈছে মই তোমাক এখন জখলা দিম আৰু সেই জখলাখনেৰে তুমি জোনবাই দেশত গৈ তাত এপাহ ফুল আছে সেই ফুলপাহ তুমি লৈ আহি পিহি তোমাৰ ভৰিত লগাই দিলে তোমাৰ ভৰিটো ভাল হৈ যাব
সেই কামটো কৰিলে মই সঁচাকৈ ভৰিৰে খোজ কাঢ়িব পাৰিমনে? মই ৰছীৰ খেল দেখাব পাৰিমনে? অঁ সঁচা, সেই ফুলপাহত লগাই দিলে তোমাৰ ভৰিটো আগৰ নিচিনাকৈ ভাল হৈ যাব আৰু তুমি আগৰ দৰে ৰছীৰ ওপৰত খোজ কাঢ়িব পাৰিবা। ধন্যবাদ টাকুলা বাবা, মইতো চাৰ্জাৰী কৰিব কেতিয়াও নোৱাৰিলোহেঁতেন। আপোনাৰ এই উপায়টোৰ কাৰণে হয়তো মোৰ ছোৱালীজনীৰ ভৰিটো আকৌ ভাল হৈ যাব। তথাপিতো এতিয়া মই গৈ থাকোঁ। জোনবাই দেখত তুমি পালোহি, কিন্তু সেই ফুলখিনিনো ক'ত আছে? এতিয়ালৈকে দেখোন বিচাৰিয়ে পোৱা নাই। আৰু এইবিলাক দেখোন ইমান পাহাৰ আৰু খোজকাঢ়ি যাওঁতে ইমান টান টান লাগিছে। তাতে মই এটা ভৰিৰে খোজকাঢ়ি গৈছোঁ, ভৰি তলোৱাত বৰ খুচিছে অ' দেউতা। আপুনিও দেখোন খালী ভৰি গুচি আহিলে। অঁ পিংকি, নিশ্চয় পাম। টাকুলা বাবাই কৈছে যেতিয়া নিশ্চয় ফুলখিনি আমি পামেই। অলপ আগলৈ গৈ চাওঁ ব'ল, সেই ফুলখিনি লগাই দিব পালে আৰু চিন্তা নাই। তই এটা ভৰিৰে খোজকাঢ়ি থাকিব নালাগে আৰু। বল পিংকি, সেই চাইডলৈ গৈ লগাই ল'বি, তেতিয়া জখলাৰে ভালকৈ নামি যাবলৈ পাৰিবি। নহ'লে তাত গৈ লগাম বুলি ভাবিলে মানে আকৌ এটা ভৰিৰে নামাৰ সময়ত তই বৰ অসুবিধা পাবি নহয়। অঁ দেউতা, তুমি ঠিকেই কৈছা, ব'লা ব'লা মই লগাই লওঁগৈ। বুজিছ, খেপত ভালকৈ ধৰি থাকিবি দেই, জখলাখন জেগাত থাকিব লাগিব, তেতিয়াহে সিহঁতি উভতি আহিবলৈ পাৰিব। অঁ সিহঁত পালেহিয়ে দেখোন, অঁ পিংকিৰ ভৰি ভাল হৈ গ'ল। অঁ খেপ, মোৰ ভৰি ভাল হৈ গ'ল, চব তোমালোকৰ কাৰণেই সম্ভৱ হৈছে, ধন্যবাদ দেই। বুজিছা খেপ, আমি আকৌ আগৰ দৰে ৰছী খেল দেখাবলৈ পাৰিম, মোৰ খুব ভাল লাগিছে মনটো। তেন্তে ৰাইজসকল, ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আমাৰ ইউটিউব চেনেল আছামিজ 3D টুন। বাই বাই।